23 গৰাকী ৰাজপত্ৰিত বিষয়াৰ বিৰুদ্ধে অভিযোগনামা দাখিল এপিএসসি গুছৰৰ 2013 চনৰ এক গৰাকী ৰাজপত্ৰিত বিষয়া এপিএসসিৰ 12 নম্বৰ গুছৰৰ আজি দাখিল কৰা হ'ব অভিযোগনামা আৰু ডিব্ৰুগড়ৰ এই গুছৰটোত 60 জনক গ্ৰেপ্তাৰ কৰা হৈছিল ইয়াৰে 23 জনৰ বিৰুদ্ধে পোৱা গৈছে নতুন তথ্যপাতি এপিএসসি কেলেংকাৰী অধিক তদন্ত বিচাৰি বিশেষ আদালতত আবেদন কৰিছে আৰক্ষীয়ে আৰু তদন্তৰ আওতালৈ নতুন ৰাজপত্ৰিত বিষয়াৰ ইংগিত পোৱা গৈছে জানুৱাৰী দ্বিতীয় সপ্তাহৰ পৰা এই 23 জন বিষয়া সংগ্ৰহ কৰা হ'ব হস্তাক্ষৰ নমুনা আৰু এই ঘোষণা কৰিছে তদন্তকাৰী বিষয়া সুৰজিৎ সিং পানেছৰে আজি 12 নম্বৰ চাৰ্জশ্বীট দিয়া হ'ল আগৰ যিখিনি আমাৰ 11টা চাৰ্জশ্বীট দিয়া আছে সেইখিনি আমি এৰেষ্ট কৰিছিলোঁ 60 তাৰ ভিতৰত 23 জনৰ বিৰুদ্ধে আমি কিছুমান আৰু তথ্য পাইছিলোঁ সেই তথ্যখিনি স্কুটনিছিল আৰু মাৰ্চত যিখিনি আমাৰ এলামনি আছিল সেইটোৰ ওপৰত আমি চাৰ্জশ্বীট দিছিলোঁ আৰু যিখিনি ডকুমেণ্ট আছিল দিলোঁ আৰু ফাৰ্ডাৰ ইনভেষ্টিগেশ্যন কৰ্টৰ পৰা আমি পাৰ্মিশ্যন বিচাৰিছোঁ বাকীখিনি আৰু ফাৰ্ডাৰ যিখিনি আছে কৰিব লগা কৰিবৰ কাৰণে কৰিব লাগে আগৰ যিখিনি এৰেষ্ট হোৱা তেওঁলোকৰ বিৰুদ্ধে দিছোঁ আৰু নতুনকৈ আমি পাৰ্মিশ্যন ল'লোঁ ফাৰ্ডাৰ ইনভেষ্টিগেশ্যন এতিয়া আমি সেইটো এনালাইচিছ কৰি পেলাই আমি ফাৰ্ডাৰ ইনভেষ্টিগেট কৰিম সেইখিনিৰ কাম আমি শেষ কৰিলোঁ এতিয়া যিখিনি বাকী থাকি যাব আমি সকলোকে মাতিম কোনো বাদ নাযাব সকলোকে মাতি হৈছ কৰি যিখিনি আমাৰ প্ৰচিডিয়াৰ আছে আমি ফ'ল' কৰি পেলাই যাৰ এগেইনষ্টে আমি মেক্সিমাম এজনৰ বুলি হয় আছে আৰু ফাৰ্ডাৰ যিখিনি অহা নাই সেইখিনি গোটেই কৰিম আমি আৰম্ভ কৰিম